তেওঁ সদায় মানুহৰ মংগল কামনা কৰিছিল। তেওঁৰ জীৱনৰ প্ৰধান উদ্দেশ্যই আছিল নারী আৰু শিশুৰ উন্নয়ন সাধন। শান্ত সৌম্য ভাৱমূৰ্তিৰে সৌসিদিনালৈকে তেওঁ শান্তিৰ জ্যোতি বিলাইছিল। গান্ধীজীয়ে দেখুৱাই থৈ যোৱা বাটতে তেওঁ অমৃতটো ৰৈ গ'ল। তেওঁ মহাত্মাক একেবাৰে কাষৰ পৰা পাইছিল, বিনোৱাভাৱেকো পাইছিল ওচৰৰ পৰা। গান্ধীজীৰ আন্দোলনতো অংশ লৈছিল তেওঁ। স্বাধীনতা সংগ্ৰামৰ সময়ত অসমলৈ গান্ধীৰ বাৰ্তা আনিছিল তেওঁৱেই। আজি তেওঁ নাই। হয়, স্বাধীনতা সংগ্ৰামী, প্ৰখ্যাত সমাজসেৱিকা তথা গান্ধীবাদী নেত্ৰী পদ্মশ্ৰী শকুন্তলা চৌধুৰী আৰু নাই। এটা দীঘলীয়া জীৱনৰ অন্ত পৰিল। 102 বছৰ বয়সত দেহাৱসান পদ্মশ্ৰী শকুন্তলা চৌধুৰীৰ। শৰণীয়াৰ কস্তুৰবা আশ্ৰমত ত্যাগ কৰিলে শেষ নিশ্বাস। বাইদেউ হেৰুৱাই মানে বহুত অভাৱ অনুভৱ কৰিছোঁ আৰু। যিটো যি শেষ যাত্ৰাটো ইমান সুন্দৰকৈ মহাপ্ৰয়াণ কৰিলে নহয়, তেখেতে মানে কোনো এটা কষ্ট নিদিলে, কাকো কষ্ট নিদিলে। বিগত প্ৰায় 10 দিন ধৰি বাৰ্ধক্যজনিত কাৰণত অসুস্থ হৈ আছিল শকুন্তলা চৌধুৰী। তেওঁৰ মৃত্যুৰ খবৰ পোৱাৰ লগে লগেই শোক প্ৰকাশ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। শোকবাৰ্তাত প্ৰধানমন্ত্ৰীয়ে লিখিছে, শকুন্তলা চৌধুৰীয়ে আজীৱন আস্থা ৰাখিছিল গান্ধীজীৰ আদৰ্শৰ ওপৰত। বহু মানুহৰ জীৱনত তাৰ প্ৰভাৱ থৈ গৈছে শকুন্তলা চৌধুৰীয়ে। শকুন্তলা চৌধুৰীৰ বিয়োগত মৰ্মাহত হোৱা বুলি জনাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ শোক প্ৰকাশ। স্বাৰ্থহীনভাৱেই মানুহৰ নিৰন্তৰ সেৱা আগবঢ়াইছিল শকুন্তলা চৌধুৰীয়ে। অতি সংযমী জীৱন তেখেতে যাপন কৰিছে। গান্ধীজীৰ বিনোৱাজীৰ যি আদৰ্শ, গান্ধীজীৰ যি একাদশ ব্ৰত, সত্য, প্ৰেম, কৰুণা, অহিংসা, ব্ৰহ্মচৰ্য, অসংগ্ৰহ, এই ব্ৰতসমূহ এনেকুৱাকৈ বাইদেৱে পালন কৰিছে। গান্ধীজীৰ হাতেৰেই তৈয়াৰ হৈছিল শৰণীয়াৰ এই আশ্ৰম। 1946 চনত গান্ধীজী নিজে আহিছিল এই শৰণীয়া আশ্ৰমলৈ। তেতিয়াই গান্ধীজীয়ে আশ্ৰমৰ দায়িত্ব তুলি দিছিল শকুন্তলা চৌধুৰীৰ হাতত। তেতিয়াৰে পৰাই কস্তুৰবা আশ্ৰমতে উৰেটো জীৱন কটাই দিলে শকুন্তলা চৌধুৰীয়ে। গান্ধীজীয়ে দেখুৱাই যোৱা বাটেৰেই বাট বুলি স্বাধীনতা সংগ্ৰামৰ পিছৰে পৰাই শকুন্তলা চৌধুৰীয়ে জীৱন উৎসৰ্গা কৰিলে সমাজ সেৱাৰ নামত। আজি অলেখ গুণমুগ্ধই কস্তুৰবা আশ্ৰমত শেষ শ্ৰদ্ধা জনাইছে শকুন্তলা চৌধুৰীৰ নশ্বৰ দেহত। ৰাজ্য চৰকাৰৰ হৈ শ্ৰদ্ধাঞ্জলি জনাই মন্ত্ৰী কেশৱ মহন্ত আৰু ৰনুজ পেগুৱে। দুপৰীয়া আশ্ৰমৰ পৰা তেওঁৰ নশ্বৰ দেহ লৈ যোৱা হয় সন্দিকৈ মহাবিদ্যালয়লৈ। তাৰ পৰাই পাণবজাৰৰ বাসগৃহ হৈ নশ্বৰ দেহ অনা হয় নৱগ্ৰহ শ্মশানলৈ। ৰাজ্যিক মৰ্যাদাৰে শকুন্তলা চৌধুৰীৰ শেষকৃত্য সম্পন্ন কৰা হয়। বহু ৰাজ্যিক আৰু ৰাষ্ট্ৰীয় সন্মানেৰে সন্মানিত হৈছিল গান্ধীবাদী নেত্ৰীগৰাকী। চলিত বৰ্ষত ভাৰত চৰকাৰে তেওঁ সমাজ জীৱনলৈ আগবঢ়োৱা অৱদানৰ বাবেই পদ্মশ্ৰী সন্মানেৰে সন্মানিত কৰিলে। ব্যুৰো ৰিপৰ্ট, DY 365।